নমস্কাৰ বন্ধুসকল, মোৰ নাম সৌৰভ গোস্বামী আৰু মোৰ এই চেনেল ফাইনেন্সিয়েল ইনচাইটছ কৰ্ণাৰলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে নিশ্চয় ষ্টকছ কি হয়, মিউচুৱেল ফাণ্ড কি হয়, কমোডিটিজ কি হয় বা ফিউচাৰ্ছ এণ্ড অপশ্যনছ কি হয় এইবিলাকৰ বিষয়ে শুনিছে, কিন্তু হয়তো আপোনালোকে গম নাপায় যে ক'ত ইনভেষ্ট কৰা ভাল বা ক'ত ট্ৰেডিং কৰা ভাল। গতিকে আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক সেই বিষয়ে জনাম। গোটেইকেইটা বস্তুৰ ওপৰত বেছিক ডেফিনেশ্যনখিনি দি দিম যে কোনটো বস্তুৱে মাৰ্কেটত, শ্বেয়াৰ মাৰ্কেটত কি হিচাপে কাম কৰে, লগতে আমি ক'ত ইনভেষ্ট কৰিব লাগে আৰু ক'ত আমি ট্ৰেডিং কৰি পেলাই নিজৰ কাৰণে এটা ইনকাম জেনেৰেট কৰিব পাৰোঁ। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আপোনালোকে অলৰেডি গম পাইছে, আজিৰ এই ভিডিঅ'টোত আমি ডিফাৰেণ্ট টাইপছ অফ শ্বেয়াৰ মাৰ্কেট ইনষ্ট্ৰুমেণ্ট, ফাইনেন্সিয়েল ইনষ্ট্ৰুমেণ্ট কি আছে য'ত আমি ট্ৰেডিং বা ইনভেষ্টিং কৰিব পাৰোঁ সেই বিষয়ে ডিছকাছ কৰিম। গতিকে প্ৰথমে আমি যদি চাওঁ ষ্টকছ, তো অলৰেডি মই আগৰ ভিডিঅ'টো আপোনালোকক কৈছোঁ যে শ্বেয়াৰ মাৰ্কেটত ওৱান অফ দ্য ইম্পৰ্টেণ্ট বস্তু হৈছে ষ্টকছ। চ' কোম্পানীবিলাকে নিজৰ ষ্টকছবিলাক আপোনাৰ বিভিন্ন এক্সচেঞ্জত লিষ্টিং কৰে, আপোনাৰ নেশ্যনেল ষ্টক এক্সচেঞ্জ হওক বা বম্বে ষ্টক এক্সচেঞ্জ হওক। চ' সেনেকুৱা ষ্টক এক্সচেঞ্জবিলাকত যিবিলাক ষ্টক লিষ্টেড থাকে ডাঙৰ ডাঙৰ কোম্পানীবিলাকৰ, টাটা হৈ গ'ল, ৰিলায়েন্স হৈ গ'ল, MRF টায়াৰ্ছ হৈ গ'ল বা ব্ৰিটেনিয়া হ'ল, বা আমাৰ দৈনন্দিন জীৱনত ব্যৱহাৰ হোৱা মেক্সিমাম বস্তু যিবিলাকত ডাঙৰ ডাঙৰ ব্ৰেণ্ড আছে, সেই মেক্সিমাম ডাঙৰ ব্ৰেণ্ডৰে আপোনাৰ নিজৰ ষ্টক শ্বেয়াৰ মাৰ্কেটত লিষ্টেড আছে। নেছলে হৈ গ'ল বা HDFC বেংক হ'ল, বেংকিং ছেক্টৰৰ আপোনাৰ HDFC, ICICI বা আপোনাৰ কোটাক বেংক, এনেকুৱা বিভিন্ন ধৰণৰ ষ্টক আছে। চ' প্ৰথম আমি যদি ষ্টক বুলি ক'ব যাওঁ, আমি ষ্টক মাৰ্কেটত যিমানবিলাক ধৰি লওক ষ্টক লিষ্টেড আছে, সেই ষ্টকবিলাকৰ কিনা বেচা কৰি পেলাই আমি প্ৰফিট জেনেৰেট কৰিব পাৰোঁ। চ' আমি এইটো দুই ধৰণে কৰিব পাৰোঁ। আমি ছাপ'জ কোনোবা এটা কোম্পানীৰ ষ্টকৰ বা কোনোবা এটা বেংকৰ ষ্টকৰ যদি আমি ফাণ্ডামেণ্টেল এনালাইচিছ কৰি পাওঁ যে সেইটো ষ্টকত ইনভেষ্ট কৰাটো ইন ফিউচাৰৰ কাৰণে ভাল হ'ব, তেতিয়াহ'লে আমি সেইটোত ইনভেষ্ট কৰিব পাৰোঁ। আৰু যদি আমি ইনভেষ্ট নকৰি পেলাই ট্ৰেডিং কৰিব বিচাৰোঁ, তেতিয়াহ'লে আমি সেইকেইটা ষ্টকতে ইণ্ট্ৰাডে ট্ৰেডিঙো কৰিব পাৰোঁ। চ' ষ্টকত আমাৰ ইণ্ট্ৰাডে ট্ৰেডিং কৰাৰ কাৰণে বিভিন্ন ধৰণৰ ৱেবছাইট আছে, য'ৰ থ্ৰুদি আমি প্ৰিডিকশ্যন কিছুমান কৰিব পাৰোঁ যে এইটো ষ্টক আজিৰ ডেটত ভাল পাৰফৰ্ম কৰাৰ চান্স আছে, নে আপোনাৰ ডাউনৱাৰ্ড ট্ৰেণ্ডত যোৱা চান্স আছে বা আপৱাৰ্ড ট্ৰেণ্ডত যোৱা চান্স আছে। এই গোটেইবিলাক বস্তু আমি এনালাইচিছ কৰিব পাৰোঁ। চ' অনাগত দিনত মই যেতিয়া টেকনিকেল এনালাইচিছৰ ভিডিঅ' বনাম, সেই সম্পৰ্কে আপোনালোকক মই দেখাম যে কেনেকৈ আমি টেকনিকেল এনালাইচিছৰ যোগেদি বা ফাণ্ডামেণ্টেল এনালাইচিছৰ যোগেদি ইনভেষ্ট বা ট্ৰেডিং কৰিব পাৰি। চ' ষ্টক বুলি ক'ব গ'লে এইখিনি। তাত বাহিৰে আপোনাৰ শ্বেয়াৰ মাৰ্কেটত আৰু এটা বস্তু থাকে যে মিউচুৱেল ফাণ্ড। এতিয়া মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰা বস্তুটো কেনেকুৱা হয়, মিউচুৱেল ফাণ্ডৰ কিছুমান কোম্পানী থাকে বা লগতে কিছুমান বেংকো থাকে যিবিলাকে মিউচুৱেল ফাণ্ড লঞ্চ কৰে। চ' মিউচুৱেল ফাণ্ড বুলি ক'ব গ'লে এনেকুৱা ধৰণৰ বস্তুটো, কিছুমান কোম্পানী বা বেংকে বিভিন্ন ধৰণৰ পাব্লিকৰ পৰা পইচা কালেক্ট কৰে। যিবিলাক মানুহে ধৰি লওক মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰিব বিচাৰে, তেওঁলোকৰ পৰা পইচা কালেক্ট কৰে। কালেক্ট কৰি তেওঁলোকে কি কৰে, ষ্টক মাৰ্কেটত সেই পইচাটো বিভিন্ন ধৰণৰ কোম্পানীৰ ওপৰত ইনভেষ্ট কৰে। চ' মিউচুৱেল ফাণ্ড কোম্পানীবিলাকৰ নিজৰ হাতত এটা টীম থাকে, যোনে ধৰি লওক শ্বেয়াৰ মাৰ্কেটৰ ওপৰত এক্সপাৰ্ট বা তেওঁলোকৰ এনালাইচিছ কৰিব পৰা এক্সপাৰ্ট মানুহ থাকে। আৰু সেই এক্সপাৰ্ট মানুহখিনিয়ে মিলি পেলাই ডিচিশ্যন লয় যে বৰ্তমান যিহেতু এইকেইটা ষ্টকে ভাল পাৰফৰ্ম কৰি আছে বা ইন ফিউচাৰ এইকেইটা ষ্টকে ভাল পাৰফৰ্ম কৰাৰ চান্স আছে, গতিকে আমি ইয়াতে পইচা লগাম। চ' আল্টিমেটলি পইচা ইনভেষ্ট কৰিম। চ' আল্টিমেটলি যাৰ ফলত কি হয়, যেতিয়া সেনেকুৱা এনালাইচিছবিলাকে ধৰি লওক বিভিন্ন এনালাইচিছ কৰি, টেকনিকেল ফাণ্ডামেণ্টেল এনালাইচিছ কৰি ইনভেষ্ট কৰে, আল্টিমেটলি সেইকেইটা ষ্টক গ্ৰ' হয় ইন ফিউচাৰত, আৰু সেই ফলতে তাৰে কাৰণে আমি মিউচুৱেল ফাণ্ডৰ পৰা এটা ভাল ৰিটাৰ্ণ পাওঁ। চ' মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰাটো এটা ভাল অপশ্যন। যদিহে ধৰি লওক কাৰোবাৰ ষ্টক মাৰ্কেটৰ বিষয়ে বেছি জানিব মন নাই বা বেছি কমপ্লেক্সত যাব নিবিচাৰে, বা নিজৰ ধৰি লওক জব আছে বা বিজনেছ আছে, তেওঁলোকে বেছি নিজে শিকিব নিবিচাৰে, ত' তেওঁলোকৰ কাৰণেতো মিউচুৱেল ফাণ্ডটো এটা ভাল উপায়। কিন্তু তাৰ কাৰণেও আপোনাৰ ৰিচাৰ্চ কৰাটো দৰকাৰ। এনেকুৱা নহয় যে যিকোনো এটা মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰি দিলে আপোনাৰ পইচা বাঢ়ি যাব। তাৰ কাৰণে কিছুমান ষ্টাডি কৰা দৰকাৰ। চ' তাৰ কাৰণে আপোনালোকে গ্ৰ' বুলি এটা প্লেটফৰ্ম আছে, য'ত আমি বিভিন্ন ধৰণৰ মিউচুৱেল ফাণ্ডবিলাক কম্পেয়াৰ কৰিব পাৰোঁ। চ' মিউচুৱেল ফাণ্ড প্ৰভাইড কৰা বহুত কোম্পানী আছে। তাৰ ভিতৰত আমি গ্ৰ'থ যাই পেলাই ষ্টাডি কৰি পেলাই এনালাইচিছ কৰি, লগতে ইউটিউব বা গুগলৰ থ্ৰুদিও ৰিচাৰ্চ কৰি আমি টপ যিকেইটা ভাল ভাল কোম্পানী আছে তাতে আমি লং টাৰ্মৰ কাৰণে মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰিব পাৰোঁ। চ' মই আপোনালোকক স্ক্ৰীণত দেখাই দিছোঁ গ্ৰ'থ আমি কেনেধৰণে মিউচুৱেল ফাণ্ড বিচাৰিব পাৰোঁ বা ইনভেষ্ট কৰিব পাৰোঁ। চ' ইয়াতে মই আপোনালোকৰ খুলি ৰখা আছে গ্ৰ'টো মোৰ গুগল ক্ৰমত। চ' আপোনালোকেও গ্ৰ'থ একাউণ্ট খুলি ল'ব পাৰে নিজৰ মোবাইল নম্বৰ বা ইমেইল আইডিৰ থ্ৰুদি। অতি সোনকালে গ্ৰ'থ একাউণ্ট খোলা হয়। চ' ইয়াৰ ভিতৰত দুটা অপশ্যন থাকে ইয়াতে, ষ্টক এণ্ড মিউচুৱেল ফাণ্ড। আমি যেতিয়া মিউচুৱেল ফাণ্ডত ইয়াতে ক্লিক কৰোঁ, ইয়াতে আপোনালোকে দেখা পাইছে স্কোৱান স্মল কেপ ফাণ্ড আছে, ICICI প্ৰুডেন্সিয়েল কমোডিটিজ ফাণ্ড আছে। ত' এনেকুৱা বিভিন্ন ধৰণৰ আমি ইয়াতে মিউচুৱেল ফাণ্ড পাই যাওঁ। চ' ইয়াতে আমি কোনটো ধৰি লওক মিউচুৱেল ফাণ্ড কোম্পানীৰ মিউচুৱেল ফাণ্ডে লাষ্ট কিমান বছৰত কিমান ৰিটাৰ্ণছ দিছে, এই গোটেইখিনি বস্তু চাব পাৰোঁ।
যেনেকৈ কোৱাণ্টে আপোনাৰ লাষ্ট 1 ইয়াৰত 40% ৰিটাৰ্ণছ দিছে, লগতে লাষ্ট 3 ইয়াৰ্ছত 46 আৰু লাষ্ট 5 ইয়াৰ্ছত 30%। অৰ্থাৎ আজিৰ পৰা 5 বছৰ আগত যদি মই ধৰি লওক কিবা এটা লামচাম এমাউণ্ট বা মান্থলি বেচিছতে হওক আপোনাৰ যদি এইটো কোম্পানীত ইনভেষ্ট কৰিলোঁ হয়, তেতিয়াহ'লে আজিৰ ডেটত মোৰ সেই পইচাটো 30% গ্ৰ' কৰিলে হয়। মানে লাষ্ট 5 ইয়াৰ্ছত 30% গ্ৰ'থ দিছে এইটোৱে। লগতে ICICI প্ৰুডেন্সিয়েল আছে ইনফ্ৰাষ্ট্ৰাকচাৰ ডাইৰেক্ট গ্ৰ'থ প্লেন, এইটোতো আপোনাৰ 1 ইয়াৰত 33.95, লগতে 3 ইয়াৰ্ছত 42.29%, লাষ্ট 5 ইয়াৰ্ছত 22.61% ৰিটাৰ্ণ দিছে। তো এনেকুৱা বিভিন্ন ধৰণৰ প্লেন আছে বা বিভিন্ন ধৰণৰ মিউচুৱেল ফাণ্ড আছে য'ত আমি নিজে এনালাইচিছ কৰি মানে কোনটোত ইনভেষ্ট কৰিলে ভাল হ'ব এইখিনি বস্তু ষ্টাডি কৰিব পাৰোঁ বা এনালাইচিছ কৰিব পাৰোঁ। চ' আপোনালোকলৈকে মোৰ ৰিকুৱেষ্ট থাকিল, আপোনালোকে গ্ৰ'থ যায় যদি যোনে ইনভেষ্টিং কৰিব বিচাৰে, যোনে বেছি কমপ্লেক্সিটিৰ মাজত সোমাব নিবিচাৰে, তেখেতসকলে এনেকুৱা ধৰণৰ মিউচুৱেল ফাণ্ডৰ বিষয়ে নিজে এক্সপ্ল'ৰ কৰি বা কাৰোবাক যদি কিবা পাৰ্চনেল হেল্পো লাগে মোক ইনবক্স কৰিলে হ'ল হোৱাটছএপত, ময়ো তেওঁলোকক ছাজেশ্যন কৰি দিব পাৰিম। কিন্তু মই ছাজেশ্যন কৰাতকৈও নিজে আপোনালোকে বস্তুটো জানি অলপমান নিজে এনালাইচিছ কৰাটো ভাল, গতিকে তেতিয়া মানে ৰিস্ক নাথাকে। গতিকে এনেকৈ আপোনালোকে নিজে চাব পাৰিব। তো এতিয়া আমি নেক্সট টপিকটোলৈকে আহোঁ, মিউচুৱেল ফাণ্ডৰ পিছত কি আছে। চ' মিউচুৱেল ফাণ্ডৰ পিছত আপোনাৰ আৰু এটা বস্তু আছে বণ্ডছ বুলি। এতিয়া বণ্ডছ কি হয়, বণ্ড মাৰ্কেট কি হয়, মই ইয়াৰে আগৰ লাষ্ট ভিডিঅ'টোত যেতিয়া আপোনালোকক শিকাইছিলোঁ যে কি ধৰণৰ ফাইনেন্সিয়েল মাৰ্কেট আছে য'ত আমি ট্ৰেডিং এণ্ড ইনভেষ্টিং কৰিব পাৰোঁ, তাতে আপোনালোকক মই বণ্ড মাৰ্কেটৰ বিষয়ে কৈছিলোঁ। চ' বণ্ড মাৰ্কেটত বেচিকেলি কি হয়, আপোনাৰ বণ্ডছ চেল হয়। অৰ্থাৎ যেতিয়া কোনোবা এটা ধৰি লওক কোম্পানীক লোন লগা হয় বা টকাৰ প্ৰয়োজন হয়, তেওঁলোকে বেংকত নাযাই পেলাই কি কৰে, ডাইৰেক্টলি পাব্লিকৰ পৰা পইচাটো উঠায়। বিকজ ধৰি লওক বেংকৰ পৰা যদি তেওঁলোকে উঠায়, তেওঁলোকে 13-14% ইণ্টাৰেষ্ট দিব লাগিব। কিন্তু পাব্লিকৰ পৰা যদি সেই পইচাটো তেওঁলোকে লোন হিচাপে উঠায়, তেতিয়া কম মানে পইচাতে আপোনাৰ সেই বস্তুটো পাই যাব। বিকজ তেওঁলোকক ধৰি লওক 8-9% ইণ্টাৰেষ্ট দিলেও হ'ব। আৰু পাব্লিকৰ কাৰণে এইটো বেনিফিচিয়েল হয়, বিকজ পাব্লিকে ধৰি লওক যদি ডাইৰেক্ট আপোনাৰ ফিক্সড ডিপজিটত থয়, তেতিয়া আপোনাৰ 6-7% ৰিটাৰ্ণ পোৱা চান্স থাকে। চ' এইটো পাব্লিকৰ কাৰণে বেনিফিচিয়েল। চ' বণ্ডছতো আমি ইনভেষ্ট কৰি পেলাই মানে এটা ভাল প্ৰফিট জেনেৰেট কৰিব পাৰোঁ। কিন্তু বণ্ডটো আপোনাৰ ফিক্স ইনকাম চিকিউৰিটিজ হয়, মানে অৰ্থাৎ ৰিটাৰ্ণটো ফিক্স থাকে মেক্সিমামতে। চ' ফেচ ভেলু থাকে বণ্ডছৰ, যেতিয়া বণ্ড এটা ৰিলিজ হয় তাৰে ফেচ ভেলু থাকে। লগতে আমি যেতিয়া ইন ফিউচাৰ বণ্ডৰ ওপৰত ডিটেইল ভিডিঅ' বনাম, তেতিয়া মই আপোনালোকক গোটেইখিনি বস্তু এক্সপ্লেইন কৰিম। যোনে ধৰি লওক বণ্ডৰ ওপৰত বেছিকৈ জানিব বিচাৰে, তেওঁলোকক মই সেই অনাগত দিনৰ ভিডিঅ'ত সেইটো টপিকতো কভাৰ কৰিম। চ' তাত বাহিৰে আমি যদি চাওঁ কমোডিটিজ, চ' কমোডিটিছত আমি ডাইৰেক্টলি ইনভেষ্ট কৰিব নোৱাৰোঁ, এইটো এটা ট্ৰেডিঙৰ কাৰণে থাকে। চ' কমোডিটিজ বুলি ক'ব গ'লে যিবিলাক ৰ মেটেৰিয়েলছ আছে আৰু প্ৰাইমাৰী এগ্ৰিকালচাৰেল প্ৰডাক্টছ আছে, সেইবিলাকত আমি মানে ট্ৰেডিং কৰিব পাৰোঁ। যেনেকুৱা আপোনাৰ গ'ল্ড হ'ল, অইল হ'ল, হুইট, কফি, এনেকুৱা বস্তুবিলাকো আপোনাৰ কমোডিটি মাৰ্কেটত ট্ৰেডিং হয়। চ' আপোনাৰ ইনভেষ্টৰবিলাকে তাতে বিভিন্ন ধৰণৰ পাৰ্টিচিপেট কৰে। কিন্তু কমোডিটি ট্ৰেডিঙত যোনটো মানে ট্ৰেডিং টাইপ হয়, সেইটো আপোনাৰ ফিউচাৰ কণ্ট্ৰেক্ট আৰু কমোডিটি ETFছত হয়। ETFছ মানে আপোনাৰ এক্সচেঞ্জ ট্ৰেডেড ফাণ্ডছ বুলি কোৱা হয়। চ' ডাইৰেক্টলি আমি মানে যেনেকৈ ষ্টকৰ ক্ষেত্ৰত জেৰ'ডাত ডাইৰেক্টলি বাই চেল লগতে চেল বাই কৰিব পাৰোঁ, ইয়াতে বস্তুটো ডাইৰেক্ট তেনেকুৱা নহয়। ইয়াতে কণ্ট্ৰেক্ট থাকে, সেই কণ্ট্ৰেক্ট বেচিছত আমি বস্তুটো কিনিব লাগে। চ' এইটো হৈছে আপোনাৰ কমোডিটিজ। লগতে আপোনাৰ আৰু এটা বস্তু থাকে অপশ্যনছ বুলি। এতিয়া অপশ্যনছ আপোনাৰ ষ্টকৰো থাকে আৰু লগতে আপোনাৰ ইণ্ডাইচেছৰো থাকে বা ইণ্ডেক্সৰো থাকে। চ' অপশ্যনছ বুলি ক'ব গ'লে ধৰি লওক আপুনি পাৰ্টিকুলাৰ এটা টাইম পিৰিয়ডৰ ভিতৰত, ছাপ'জ আজি আপোনাৰ ধৰি লওক মানডে চলি আছে, চ' আমি নেক্সট ফ্ৰাইডেলৈকে, মাৰ্কেট মানডে টু ফ্ৰাইডে খোলা থাকেতো, আমি ধৰি লওক ফ্ৰাইডেৰ, মই জাষ্ট এক্সাম্পল এটা দি আছোঁ, ফ্ৰাইডেৰ ভিতৰত আপুনি ক'ব লাগে যে নিফটি 50 বৰ্তমান আপোনাৰ যদি 19,000ত চলি আছে, নেক্সট ফ্ৰাইডেৰ ভিতৰত নিফটি 50 19,000তকৈ ওপৰত যাব নে তলত যাব। চ' আপোনাৰ হাতত বেচিকেলি দুটাই প্ৰেডিকশ্যন কৰা অপশ্যন আছে। যদিহে আপোনাৰ ওপৰত যোৱা চান্স আছে, তেতিয়াহ'লে আপুনি নিফটি 50 19,000ৰ কল অপশ্যন কিনিব পাৰে, CE। কল মানে আপোনাৰ CE, যোনটোক আপোনাৰ কল ইউৰোপিয়ান বুলি কোৱা হয়। চ' এইটোক মানে ইউৰোপিয়ান কণ্ট্ৰেক্ট আৰু আমেৰিকান কণ্ট্ৰেক্ট দুটা বস্তু থাকে। ঠিক তেনেদৰে যদি আপোনাৰ প্ৰেডিকশ্যন অৰ্থাৎ টেকনিকেল এনালাইচিছ মতে আপোনাৰ কৈছে যে বৰ্তমান মাৰ্কেট নেক্সট ফ্ৰাইডেৰ ভিতৰত 19,000 তলত যোৱা চান্স আছে, তেতিয়াহ'লে আপোনাৰ পুট অপশ্যন কিনিব পাৰিব। পুট মানে আপোনাৰ পুট ইউৰোপিয়ান, PE অপশ্যন থাকে, সেইটো আপোনাৰ পুট ইউৰোপিয়ান। আৰু মই আপোনালোকক কৈ দিওঁ যে অপশ্যনছ কণ্ট্ৰেক্টবিলাক যে আমাৰ যোনটো শ্বেয়াৰ মাৰ্কেটত আছে, মেক্সিমাম আপোনাৰ ইণ্ডেক্সত যিমানবিলাক হয় চবৰে থাৰ্ছডে এক্সপায়াৰী হয়। অৰ্থাৎ ফ্ৰাইডে নতুনকৈ কণ্ট্ৰেক্ট লঞ্চ হয়, সেই ফ্ৰাইডে লঞ্চ হোৱা কণ্ট্ৰেক্টটো আপোনাৰ নেক্সট উইকৰ থাৰ্ছডে এক্সপায়াৰী হয়। আপোনাৰ ছেটাৰডে আৰু ছানডেটো মাৰ্কেট বন্ধ থাকে। চ' আপোনাৰ কোনোবাই যদি ফ্ৰাইডে কিনে, সেই বস্তুটো আপোনাৰ নেক্সট থাৰ্ছডেত আপোনাৰ এক্সপায়াৰী হয়। লগতে কিছুমান অপশ্যনছৰ আপোনাৰ মান্থলি এক্সপায়াৰী থাকে, অৰ্থাৎ এভৰি মান্থৰ যোনটো লাষ্ট থাৰ্ছডে হ'ব তাতেও আপোনাৰ এক্সপায়াৰী থাকে।
সো অপশনে এনেকুৱা কাম কৰে, মানে অপশন বুলি ক'ব গ'লে আমি যিকোনো এটা আণ্ডাৰলাইং এছেটৰ, অৰ্থাৎ এইটো নিফটি 50 হ'ব পাৰে, বেংক নিফটি হ'ব পাৰে, ফিন নিফটি হ'ব পাৰে, এইবিলাক যেনেকৈ ইণ্ডেক্স হ'ল, ঠিক তেনেদৰে আপোনাৰ ষ্টকৰ যেনেকৈ ৰিলায়েন্স হৈ গ'ল, SBI হৈ গ'ল, পাৰ্টিকুলাৰ এটা টাইম পিৰিয়ডৰ ভিতৰত সেই ষ্টকটো ওপৰত যাব নে তলত যাব এনালাইচিছ কৰি যোনটো ট্ৰেডিং কৰা হয় সেইটোৱে আপোনাৰ অপশ্যনছ ট্ৰেডিং। লগতে এই এগ্ৰিমেণ্টবিলাকৰ এক্সপায়াৰী থাকে, এইখিনি বস্তু আপোনালোকে জনাটো দৰকাৰ। লগতে এইটো এটা বহুত মানে ফাষ্ট টপিক হয় অপশ্যন ট্ৰেডিং, ইমান মানে যদিও আপোনালোকে মই কোৱাত বহুত ইজি যেন লাগিছে কিন্তু এনেকুৱা নহয়, তাতেও আপোনাৰ বহুত কনচেপ্ট আছে, অপশ্যন হেজিং আছে, নেকেড বাইং নেকেড চেলিং আছে, আৰু মেক্সিমাম মানুহে আপোনাৰ অপশ্যন চেলিঙত বেছি প্ৰফিট মানে জেনেৰেট কৰে। চ' এইটো এটা বহুত হিউজ টপিক হয়, ফাষ্ট টপিক হয়, আৰু মেক্সিমাম মানুহে কিন্তু অপশ্যন ট্ৰেডিঙতে লছ কৰে। চ' এনেকুৱা নহয় যে আজি মই আপোনালোকক ভিডিঅ'টোত ক'লোঁ আৰু আপোনালোকে দেখাত চিম্পল লাগিল কাৰণে নেক্সট ডেৰ পৰাই অপশ্যন ট্ৰেডিং ষ্টাৰ্ট কৰি দিলে। চ' এনেকুৱা বস্তু নহয়, ইনভেষ্টমেণ্টটো বহুতখিনি লাগে, ৰিস্কো বহুত থাকে। গতিকে আপোনাৰ বস্তুবিলাক মই জাষ্ট আজি নলেজৰ কাৰণে আপোনাক কৈ আছোঁ, ইন ফিউচাৰ যেতিয়া মই ট্ৰেডিঙৰ ওপৰত মানে ছেপাৰেট মানে প্লেলিষ্ট হিচাপে ভিডিঅ' আনিম তেতিয়া আপোনালোকে চাই পেলাই কৰিব পাৰিব। আৰু যোনে ধৰি লওক অলৰেডি অপশ্যন ট্ৰেডিঙৰ বিষয়ে জানে, যোনে কৰি আছে তেওঁলোকে কৰিব পাৰে, বিকজ প্ৰেক্টিচ কৰি থাকিলে অট'মেটিকলি নলেজ গেইন হয়। মই নিজেও বহুতখিনি প্ৰেক্টিচ কৰিয়ে শিকিছোঁ। চ' প্ৰেক্টিচ কৰিলেও শিকিব পাৰি, কিন্তু কথাটো হ'ল কি নিজে লিমিট ৰাখি পেলাই নিজৰ ৰিস্ক মেনেজমেণ্ট চাইক'লজি ফ'ল' কৰি পেলাই অপশ্যন ট্ৰেডিং কৰিব লাগিব, বিকজ সেইখিনিত যদি কণ্ট্ৰল নাথাকে তেতিয়াহ'লে বহুতখিনি লছ হোৱাৰ চান্স থাকে। এনিৱেজ মই নেক্সট টপিকটোলৈকে আহোঁ। ত' তাত বাহিৰে আপোনাৰ আৰু এটা থাকে ফিউচাৰ কণ্ট্ৰেক্ট। ফিউচাৰ কণ্ট্ৰেক্টটো আপোনাৰ চেম ষ্টক আৰু ইণ্ডাইচেছ দুইটাৰ ক্ষেত্ৰতে থাকে। লগতে আপোনাৰ কমডিটিজৰ ক্ষেত্ৰতো ফিউচাৰ কণ্ট্ৰেক্ট থাকে, যেনেকৈ আপোনালোকক মই ইয়াতে দেখুওৱা আছে। চ' ফিউচাৰ কণ্ট্ৰেক্ট বুলি ক'ব গ'লে আপোনাৰ যিকোনো এটা আণ্ডাৰলাইং এছেটৰ সেইটো লগা হ'লে আপোনাৰ কোনোবা এটা ইণ্ডেক্স হওক বা ষ্টক হওক, নেক্সট 3 মাহৰ ভিতৰত কি হ'ব সেইটোৰ হিচাপত আমি মানে ফিউচাৰত মানে কি মুভমেণ্ট আহিব, ওপৰত যোৱা চান্স আছে না তলত যোৱা চান্স আছে, সেই হিচাপে আমি কণ্ট্ৰেক্ট এগ্ৰিমেণ্ট এটা কৰি ৰাখিব পাৰোঁ। ছাপ'জ বৰ্তমান যদি ডিচেম্বৰ মাহ চলি আছে, আপোনাৰ নেক্সট 3টা মাহলৈকে আপুনি ফিউচাৰ কণ্ট্ৰেক্ট কিনিব পাৰে, অৰ্থাৎ জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ এই 3টা মাহলৈকে আপোনালোকে ফিউচাৰ কণ্ট্ৰেক্ট কিনিব পাৰে, যে জানুৱাৰী মাহত ছাপ'জ নিফটি ওপৰত যাব নে তলত যাব, বা ঠিক তেনেদৰে আপোনাৰ ফেব্ৰুৱাৰী মাহত ওপৰত যাব নে তলত যাব। চ' ফিউচাৰ ইনভেষ্ট কৰাৰ কাৰণে আপোনাৰ মিনিমাম নিফটি 50 বা বেংক নিফটিত যদি কৰে অলমষ্ট 1 লাখৰ কেপিটেল লাগে, আৰু এইটো এটা বহুত ৰিস্কি হয়, বিকজ 1 মাহৰ পিছত কি হ'ব সেইটো প্ৰেডিক্ট কৰাটো বহুত এটা মানে ইম্পচিবল বুলিয়ে কওঁ। মই নিজে একবাৰ দুইবাৰ ট্ৰাই কৰিছোঁ যদিও মই ছাকচেছফুল হোৱা নাই, গতিকে মই সেইটো মিছা কৈ পেলাই আপোনালোকক মই ইনফ্লুৱেঞ্চ নকৰোঁ। অপশ্যনত ছাকচেছফুল হোৱাটো ইজি, কিন্তু ফিউচাৰত ছাকচেছফুল হোৱাটো মানে বহুতখিনি ইম্পচিবল বুলিও নহয়, পচিবল হয়, কিন্তু তথাপিও আপোনাৰ ডিফিকাল্টিজ বহুত আছে। ত' তাৰ কাৰণে আপোনাৰ বহুতখিনি নলেজ লাগিব, প্ৰাইজ একশ্যনৰ ওপৰত, মাৰ্কেট নিউজৰ ওপৰত, ইভেণ্টে কেনেদৰে এফেক্ট কৰে। ত' এনেকুৱা বহুত বস্তুৰ ওপৰত নলেজ যেতিয়া হ'ব আপোনালোকে, তেতিয়া আপোনালোকে এইটো বস্তু কৰিব পাৰিব। আজি মই এইটো ভিডিঅ'ত আপোনালোকক জাষ্ট টাইপ কেইটা কৈ আছোঁ, মানে কোনটো ট্ৰেডিঙৰ টাইপ আছে বা ইনভেষ্টমেণ্টৰ টাইপ আছে। চ' ফিউচাৰ কণ্ট্ৰেক্ট, অপশ্যনছ, কমডিটিজ এইবিলাক আপোনাৰ ট্ৰেডিঙৰ টাইপত পৰিব। লগতে ষ্টক, মিউচুৱেল ফাণ্ড আৰু বণ্ড এইকেইটা আপোনাৰ ইনভেষ্টমেণ্টত পৰিব, অৰ্থাৎ এই তিনিটাত আপুনি ইনভেষ্টমেণ্ট কৰিব পাৰে, কমডিটিজ, অপশ্যন আৰু ফিউচাৰত আপুনি ট্ৰেডিং কৰিব পাৰে। এনিৱেজ তাৰপিছত নেক্সট আৰু কি আছে চাই লওঁ। আৰু এটা আপোনাৰ থাকে এক্সচেঞ্জ ট্ৰেডেড ফাণ্ডছ। এতিয়া যেনেকৈ মিউচুৱেল ফাণ্ড কোম্পানীবিলাকত আপোনাৰ কি হয়, এটা ইণ্ডেক্স ফাণ্ড বুলি বস্তু থাকে মিউচুৱেল ফাণ্ডতো। চ' ইণ্ডেক্স ফাণ্ডটো কি হয়, ডাইৰেক্টলি আপুনি কোনোবা ষ্টকত ইনভেষ্ট নকৰি এটা ইণ্ডেক্সত আপুনি ইনভেষ্ট কৰি থৈ দিব পাৰে। মানে যদি ধৰি লওক নিফটি 50 ইণ্ডেক্স ফাণ্ডত আপুনি পইচা লগায়, আৰু নিফটি 50 যদি আপকামিং 2-3 ইয়াৰ্ছত বৰ্তমানৰ ডেটতকৈ বাঢ়ে, আল্টিমেটলি আপুনি প্ৰফিটত থাকিব। তো ঠিক তেনেদৰে এক্সচেঞ্জ ট্ৰেডেড ফাণ্ড বুলিও এটা বস্তু থাকে, যোনটো আপোনাৰ ডাইৰেক্টলি কিন্তু ষ্টক মাৰ্কেটৰ পৰা কিনিব লাগে, অৰ্থাৎ নেশ্যনেল ষ্টক এক্সচেঞ্জ বা বম্বে ষ্টক এক্সচেঞ্জৰ পৰা কিনিব লাগে। কিন্তু হুৱেৰে যদি আমি আপোনাৰ মিউচুৱেল ফাণ্ডৰ কথা কওঁ, মিউচুৱেল ফাণ্ডটো আমি ডাইৰেক্ট ষ্টক এক্সচেঞ্জত কিনিব নোৱাৰোঁ, যেনেকৈ মই আপোনালোকক অলপ আগতে গ্ৰ' প্লেটফৰ্মটোত দেখাইছিলোঁ এক্সট্ৰাকৈ থাকে। চ' এইটো আপোনাৰ ষ্টক এক্সচেঞ্জত নহয়, সেইটো পাৰ্টিকুলাৰ কোম্পানীৰ পৰা কিনিব লাগিব। যেনেকুৱা আপোনাৰ SBI হ'ল, ICICI হ'ল, HDFC হ'ল, এইবিলাকতো বেংক হয়, বেংকবিলাকৰ মিউচুৱেল ফাণ্ড থাকে, তাত বাহিৰে কিছুমান প্ৰাইভেট নৰ্মেল কোম্পানীও থাকে যিবিলাকৰ আপোনাৰ মানে মিউচুৱেল ফাণ্ড থাকে। চ' মিউচুৱেল ফাণ্ডটো ডাইৰেক্ট কোম্পানীৰ পৰা কিনিব পাৰি, কিন্তু যোনটো ETF আছে এইটো ডাইৰেক্ট NSE বা BSE এনেকুৱা যিবিলাক এক্সচেঞ্জেছ আছে সেই এক্সচেঞ্জেছবিলাকৰ পৰা কিনিব লাগিব। তাত বাহিৰে আমাৰ আৰু এটা আছে আপোনাৰ কাৰেঞ্চি এক্সচেঞ্জ, ফৰেক্স এক্সচেঞ্জ। চ' মই লাষ্ট ভিডিঅ'ত আপোনালোকক ফৰেক্স ট্ৰেডিং কি হয় এইটোৰ বিষয়ে অলপমান কৈছিলোঁ। চ' এইটো এটা ট্ৰেডিঙৰ টাইপত য'ত আমি মানে কাৰেঞ্চি পেয়াৰবিলাকৰ ওপৰত ট্ৰেডিং কৰিব পাৰোঁ। লাষ্ট ভিডিঅ'ত আপোনালোকক মই কোৱা হৈছিল কেনেকৈ ইয়াতে প্ৰফিট হয়। চ' যেনেকৈ ইউৰো USD থাকে, INR USD থাকে। ত' এইটো এটা ট্ৰেডিং টাইপ হয়, আৰু ৱৰ্ল্ডৰ চবতকৈ ডাঙৰ যদি শ্বেয়াৰ মাৰ্কেট বা আপোনাৰ মাৰ্কেট বুলি কোৱা হয় মানে ট্ৰেডিঙৰ ক্ষেত্ৰত, সেইটো ফৰেক্স মাৰ্কেটে হয়। চ' এইখিনি বস্তু এনেদৰে কাম কৰে। তো আজিৰ এই ভিডিঅ'টোত আমি এইখিনি টপিক কভাৰ কৰিলোঁ। আশা কৰোঁ আপোনালোকে গোটেইখিনি বুজি পাইছে।
আৰু কাৰোবাৰ যদি কিবা কুৱেৰি থাকে মোক আপোনালোকে হোৱাটছআপ কৰিব পাৰে বা মোক ইনষ্টাগ্ৰাম বা ফেচবুকতো মেছেজ কৰিব পাৰে। অলৰেডি বহুতখিনি ছাপোৰ্ট পাই আহিছোঁ আপোনালোকৰ। আৰু কিছুমানে মোক PPT-টোৰ কথা সুধি আছে, চ' সেইটোও যদি আপোনালোকক লাগে, বিকজ ইয়াতে কিছুমান বস্তু হয়তো ফন্ট বুজি পোৱা নাযাব পাৰে বা হেৰি নাযাব পাৰে। ত' কাৰোবাক যদি PPT-টো লাগে, সেইটো মোক দিয়াত একো আপত্তি নাই, জাষ্ট আপোনালোকে মোক মেছেজ কৰিলে হ'ল। লগতে ভিডিঅ'ৰ নাম্বাৰটো কৈ দিলে হ'ল যে কোনটো ভিডিঅ'ৰ আপোনালোকক PPT-টো লাগে, বা যদি গোটেইকেইটা লাগে সেইটো মোৰ দিয়াত আপত্তি নাই, বিকজ গোটেইখিনি বস্তু মই নিজে লিখিছোঁ বা কিছুমান বস্তু মই ধৰি লওক নোটছ বনাই পেলাই ইয়াৰ পৰা মিলোৱা আছে। চ' কাৰোবাক লাগিলে মোৰ দিয়াত একো প্ৰব্লেম নাই, আপোনালোকে জাষ্ট মেছেজ কৰিলে হ'ল, মই বস্তুখিনি দি দিম। কিন্তু অকল এনেকুৱা নহয় যে মই দিয়া PPT-টো চাই পেলাই আপুনি ট্ৰেডিং বা ইনভেষ্টিং শিকি যাব, তাত বাহিৰেও বহুত বস্তু থাকে। আপোনাৰ ফাণ্ডামেণ্টেল এনালাইচিছৰ মই এতিয়ালৈকে আপোনালোকক ভিডিঅ' আগবঢ়োৱাই নাই। তাতে বিভিন্ন ধৰণৰ ৱেবছাইট আপোনালোকে খুলিব লাগিব, সেইবিলাক বস্তু শিকিব লাগিব, যেনেকুৱা moneycontrol.com, আপোনাৰ investing.com, screener.com, tickertab.com.in। চ' এনেকুৱা বিভিন্ন ৱেবছাইটত আপোনালোকে ফাণ্ডামেণ্টেল এনালাইচিছ শিকিব আছে, ট্ৰেডিঙৰ কাৰণে ট্ৰেডিং ভিউ শিকিব আছে, ছাপৰ্ট, ৰেজিষ্টেঞ্চ, প্ৰাইজ একশ্যন। চ' বহুত টপিক আছে। মানে মই নিজৰ সময়ৰ অসুবিধাৰ কাৰণে একদিনৰ মূৰত এটাকৈ ভিডিঅ' বনাই আছোঁ, কিন্তু মই চেষ্টা কৰি আছোঁ নিজৰ ফালৰ পৰা যিমান সোনকালে মই বাকীবিলাক টপিকক কভাৰ কৰিব পাৰিম। চ' সকলোৱে অলপ ধৈৰ্য ৰাখক, ময়ো মোৰ ফালৰ পৰা 100% দি আছোঁ, আৰু অতি সোনকালে বিভিন্ন টপিকৰ ভিডিঅ' বনাম। বৰ্তমান আমাৰ যোনটো প্লেলিষ্ট চলি আছে ইন্ট্ৰডাকশ্যন টু শ্বেয়াৰ মাৰ্কেট, তাতে আপোনাৰ অলমষ্ট 10-12টা ভিডিঅ' যাব। চ' তাৰপিছত মই আপোনাৰ কেণ্ডেলষ্টিক পেটাৰ্ণ বা চাৰ্ট পেটাৰ্ণ, প্ৰাইজ একশ্যন, এনেকুৱা বিভিন্ন ধৰণৰ টপিকত আপোনালোকক ভিডিঅ' আগবঢ়াই যাম। চ' আশা কৰোঁ ভিডিঅ'টো চাই সকলোৱে ভাল পালে, আৰু চেনেলটো যিমান পাৰে মানুহৰ লগত শ্বেয়াৰ কৰক। বিশেষকৈ যিখিনি মানুহে ধৰি লওক ট্ৰেডিং শিকিব বিচাৰে বা ইনভেষ্টিঙৰ বিষয়ে শিকিব বিচাৰে বা এই গোটেই শ্বেয়াৰ মাৰ্কেটখনে কি ধৰণে কাম কৰে জানিব বিচাৰে, তেওঁলোকে যাতে এই ভিডিঅ'টো পায় সেইখিনি ৰিকুৱেষ্ট সকলোলৈ। আৰু লাইক এণ্ড শ্বেয়াৰ কৰিব। এইখিনিয়ে ক'লোঁ, ধন্যবাদ।